ইয়াৰ মাজতে ভিক্টৰ দাসৰ গ্ৰেপ্তাৰক লৈ অব্যাহত আছে ক্ৰিয়া প্ৰতিক্ৰিয়া। চাকৰি সন্দৰ্ভত এক গুৰুতৰ টুইট কৰি আৰক্ষীৰ ৰোষত পৰা ভিক্টৰ দাসক শীঘ্ৰে মুক্তি দিবলৈ দাবী জনাইছে বিধায়ক অখিল গগৈয়ে। ভিক্টৰ দাসে যদি তথ্য প্ৰমাণ দিব পৰা নাই তেন্তে কিয় 153 এ ধাৰা লগোৱা হ'ল বুলি প্ৰশ্ন কৰি অখিল গগৈয়ে কয় যে মুখ্যমন্ত্ৰীয়ে এতিয়া যি কয় সেয়াহে সত্য। এনে গোচৰ জাপি দি অসমত হিটলাৰী শাসন চলাইছে বুলি ক্ষোভ প্ৰকাশ কৰি বিজেপি চৰকাৰৰ বিৰুদ্ধে যাতে কোনেও মাত মাতিব নোৱাৰে তাৰ বাবেই এনে গোচৰ জাপি দিয়া হৈছে বুলি উল্লেখ কৰে অখিল গগৈয়ে। মই এই কথা ক'ব খুজিছোঁ, যদি ভিক্টৰ দাসৰ তথ্য প্ৰমাণ নাই তেতিয়াহ'লে তথ্য প্ৰমাণ নোহোৱাৰ কাৰণে তেওঁক 135A সংঘৰ্ষ লগোৱা দুটা জাতিৰ মাজত দুটা ধৰ্মৰ লগত সংঘৰ্ষ লগোৱা ধাৰা কিয় জাপি দিলে? তথ্য প্ৰমাণ নোহোৱা আৰু 135A একে নেকি? 135 কিয় লগাই দিলে? 135 মানে আপোনাৰ কি কয় ৰায়টিঙৰ চেষ্টা কৰা। ভিক্টৰ দাসে কি ৰায়টিঙৰ চেষ্টা কৰিছিলে নেকি নে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিছিলে? তাৰমানে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিলে তেতিয়াহ'লে এনেকুৱা ভয়ংকৰ গোচৰ লগাই দিব যিবিলাক মোৰ ওপৰত আগতে লগায়, মুখ বন্ধ কৰিবৰ কাৰণে লগায়, এনেকুৱা ভয়ংকৰ গোচৰ লগাই দিব। ভিক্টৰ দাসে এক্সটৰ্চন টকা দাবী কৰা বুলি, টকা আনৰ পৰা কাঢ়ি অনা বুলি এই ছেকশ্যন লগাইছে। এইটো ক'ত ক'ত আছিলে? তেওঁ পাব্লিক ট্ৰেনকুইলিটি ধ্বংস কৰা বুলি কৈছে, মানুহৰ মাজত শান্তি ধ্বংস কৰা বুলি কৈছে, ক'ত এইটো ছেকশ্যন কেনেকৈ আহিলে? যদি ভিক্টৰ দাসে মিছা কথা কৈছিলে তেতিয়া ফলছ এলিগেশ্যন অনা বুলি তেওঁৰ ওপৰত কিয় গোচৰ নিদিলে? সেইটো গোচৰ নিদি তেতিয়াহ'লে এইবিলাক গোচৰ কিয় জাপি দিলে? তাৰমানে মুখ্যমন্ত্ৰীৰ কথা, আজিকালি মুখ্যমন্ত্ৰীৰ কথা মুখ্যমন্ত্ৰী ৰজাৰ নিচিনা নহয় জানো? আজিকালি অসমত মুখ্যমন্ত্ৰীৰ কথাটোৱে শেষ কথা নহয় জানো? বিজেপি চৰকাৰে মিছা কথা ক'ব নোৱাৰে নহয় জানো? এনেকুৱা দৃষ্টিভংগী নহয় জানো? এতিয়া হিটলাৰী ৰাজ চলিছে নহয় জানো এতিয়া অসমত? গতিকে ইয়াত বিজেপি চৰকাৰে কোৱা কথাটোৱে ফাইনেল, হিমন্ত বিশ্ব শৰ্মাই কোৱা কথাটোৱে ফাইনেল। আজি ভিক্টৰ দাসে কিবা এটা অভিযোগ উত্থাপন কৰিলে, কি অভিযোগ উত্থাপন কৰিলে? ক'লে যে মই এনেকুৱা এটা খবৰ পাইছোঁ, এইটোৰ ওপৰত বিচাৰ হ'ব লাগে। তাৰপিছত তেওঁৰ ওপৰত 135A IPC ধাৰা লগাই দিয়া হ'ল আৰু তেওঁৰ সম্পূৰ্ণ মুখখন বন্ধ কৰি দিয়া হ'ল। তাৰমানে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অসমত যাতে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে এটাও শব্দ ক'ব নোৱাৰে। তেওঁ যি কৰিছে সেইটোৱে শেষ কথা, তেওঁৰ কথাই আইন। তেওঁ এজন ৰজা, তেওঁ এজন সম্ৰাট, তেওঁ এই দেশত গণতন্ত্ৰ নাই, তেওঁ কেৱল তেওঁৰ কথামতে দেশ চলিব লাগিব। এনেকুৱা এক যি পৰিৱেশ সৃষ্টি কৰিব খুজিছে, বাক স্বাধীনতা হৰণ কৰিব খুজিছে, গণতন্ত্ৰ ধ্বংস কৰিব খুজিছে, এই কথাটো আন কোনোবাই মানি ল'লেও ৰাইজৰ দলে মানি নলয় আৰু অসমৰ কোনো সচেতন মানুহে মানি নলয়। ইফালে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভিক্টৰ